নমস্কাৰ দৰ্শক সকল, ইন্ট্ৰডাকশ্যন ত গেদিত টেক্সট এডিটৰ এই টিউটৰিয়েলত আপোনাক স্বাগতম। এই টিউটৰিয়েলত আমি গেদিত টেক্সট এডিটৰ উবুণ্টু লিনাক্স আৰু উইণ্ডজ OSত গেদিত সংস্থাপন কৰা শিকিম। মই নতুন ফাইল বনোৱা, বিদ্যমান ফাইল খোলা, সংৰক্ষণ আৰু বন্ধ কৰাও শিকিম। টিউটৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই উবুণ্টু লিনাক্স 14.04 অপাৰেটিং চিষ্টেম গেদিত 3.10 ব্যৱহাৰ কৰিছো। টিউটৰিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ যিকোনো এটা অপাৰেটিং চিষ্টেমৰ সম্পৰ্কে জ্ঞান থাকিব লাগিব। প্ৰথমে আমি শিকিম গেদিত টেক্সট এডিটৰ সংস্থাপন কৰা। আপুনি দেখুওৱা লিংকত গৈ উইণ্ডজত গেদিত টেক্সট এডিটৰ কিভাৱে সংস্থাপন কৰে তাৰ নিৰ্দেশাৱলী চাব পাৰে। গেদিত টেক্সট এডিটৰ উবুণ্টু লিনাক্স অপাৰেটিং চিষ্টেমত আগৰ পৰাই সংস্থাপিত। এইটো উবুণ্টু লিনাক্সত উবুণ্টু ছফ্টৱেৰ চেণ্টাৰ ব্যৱহাৰ কৰি সংস্থাপিত কৰা যায়। উবুণ্টু ছফ্টৱেৰ চেণ্টাৰ সম্পৰ্কে অধিক জানিবলৈ আমাৰ ছাইটত লিনাক্স স্পকেন টিউটৰিয়েল চাওক। মোৰ চিষ্টেমত গেদিত টেক্সট এডিটৰ আগৰ পৰাই সংস্থাপিত। এতিয়া গেদিত টেক্সট এডিটৰ খোলো। কম্পিউটাৰ ডেস্কটপৰ ওপৰত বাওঁ কোণত ডেশ হোমত টিপক। চাৰ্চ বক্সত গেদিত লিখক। টেক্সট এডিটৰ আইকন দেখাই ইয়াতে ক্লিক কৰক। এইটোৱে নতুন গেদিত টেক্সট এডিটৰ উইণ্ড' খুলিব। বিকল্পৰূপে আপুনি টাৰ্মিনেল ব্যৱহাৰ কৰিও টেক্সট এডিটৰ খুলিব পাৰে। এতিয়া মই এই উইণ্ড'টো বন্ধ কৰিম। টাৰ্মিনেল খুলিবলৈ কণ্ট্ৰল অল্ট টি কিজ একে সৈতে টিপক। গেদিত লিখি এণ্টাৰ টিপক। এটা নতুন গেদিত টেক্সট এডিটৰ উইণ্ড' খোলে। সকলো মেনুসহ শীৰ্ষৰ বাৰক মেনু বাৰ বোলে। পিছৰটো হ'ল টুল বাৰ, য'ত সৰ্বাধিক ব্যৱহাৰ কৰা মেনুজ আইকনৰ ৰূপত উপস্থিত। প্ৰদৰ্শিত এলেকা হৈছে য'ত সকলো কাৰ্যকলাপ যেনে টাইপিং, এডিটিং কৰিব পাৰে। আপুনি আনটাইটেলড ডকুমেণ্ট 1 নামৰ টেব চাব পাৰে। এইটো নতুনকৈ খোলা ডকুমেণ্টক গেদিত টেক্সট এডিটৰ দ্বাৰা ডিফল্ট নাম দিয়া হৈছে। টেক্সট এলেকাত ৱেলকাম টু স্পকেন টিউটৰিয়েল লিখক। ইয়াৰ তলত মই আৰু কিছু টেক্সট লিখিম যি ইয়াতে দেখুওৱা হৈছে। এতিয়া টেবত আপুনি ফাইলৰ নাম আগত এটা এষ্টাৰিস্ক চাব পাৰে। ইয়াৰ মানে হ'ল ফাইলটো এতিয়াও সংৰক্ষণ হোৱা নাই। তলৰ বাৰটো হ'ল ষ্টেটাছ বাৰ, যি বৰ্তমান কাৰ্যকলাপ সম্পৰ্কে তথ্য প্ৰদৰ্শন কৰে। ষ্টেটাছ বাৰে লাইন সংখ্যা আৰু কলম সংখ্যাৰ ভিত্তিত কাৰ্চাৰৰ স্থিতি প্ৰদৰ্শন কৰে। এইটোৱে এয়াও দেখায় যে মোড অভাৰৰাইট নে ইনচাৰ্ট হয়। ডিফল্টৰূপে এইটো INS, যি হৈছে ইনচাৰ্ট মোড। মই বাকী দুটা সম্পৰ্কে পিছত শিকিম। এতিয়া ফাইলটো সংৰক্ষণ কৰা চাওঁ। সেয়ে মেনু বাৰত ফাইল বিকল্পত টিপি তাৰপিছত ছেভত ক্লিক কৰক। ছেভ ডায়লগ বক্স খোলে। মই ফাইলৰ নাম student.txt লিখিম। স্থান চয়ন কৰক য'ত আপুনি ফাইল সংৰক্ষণ কৰিব বিচাৰে। মই ডেস্কটপ চয়ন কৰিম। ছেভ বুটামত ক্লিক কৰক। লক্ষ্য কৰক যে সংৰক্ষিত ফাইলৰ নাম এতিয়া টেবত প্ৰদৰ্শিত হয়। লগতে লক্ষ্য কৰক যে এষ্টাৰিস্ক অদৃশ্য হৈ গৈছে। এতিয়া ফাইলটো বন্ধ কৰক। মেনু বাৰত ফাইলত টিপি ক্লজ চয়ন কৰক। মই ফাইল আৰু নিউত ক্লিক কৰি উইণ্ড'ত নতুন ফাইলবোৰ খুলিব পাৰো। নতুবা আপুনি প্লাছ চাইনসহ টুলবাৰত আইকনত টিপিব পাৰে। এতিয়া চাওঁ যে বিদ্যমান ডকুমেণ্ট কিভাৱে খোলে। মেনু বাৰত ফাইলত টিপি অপেন চয়ন কৰক। ডেস্কটপ ফল্ডাৰ পৰা students.txt ফাইলটো চয়ন কৰক, য'ত পূৰ্বৰ ফাইলটো সংৰক্ষণ কৰিছিলো। অপেন বুটামত ক্লিক কৰক। এতিয়া মই ছাত্ৰৰ আৰু কিছু বিৱৰণ যোগ কৰিম। ফাইলটো বাৰে বাৰে সংৰক্ষণ কৰা এটা ভাল অভ্যাস হয়। এইটোৱে পাৱাৰ কাট বা ছিষ্টেম ক্ৰাশ হোৱাত
ডেটা হেৰুৱাৰ পৰা ৰক্ষা কৰে। অটো ছেভ বিকল্পৰ ব্যৱহাৰ নিৰ্দিষ্ট সময়ৰ ব্যৱধানত স্বয়ংক্ৰিয়ভাৱে ফাইল সংৰক্ষণ কৰা যাব পাৰে। এতিয়া চাওঁ যে অটো ছেভ বিকল্পৰ ব্যৱহাৰ কিভাৱে কৰে। মেনু বাৰত এডিটত ক্লিক কৰক, তাৰ পিছত প্ৰেফাৰেন্সেছ ইয়াত ক্লিক কৰক। জি এডিট প্ৰেফাৰেন্সেছ ডায়লগ বক্স দেখায়। উইণ্ডৰ শীৰ্ষত এডিটৰ টেবত ক্লিক কৰক। ফাইল ছেভিং বিকল্পৰ তলত অটো ছেভ ফাইলছ চেক বক্স চেক কৰক। মিনিটছ বক্সত 2 লিখক, ক্লজত ক্লিক কৰক। এতিয়া আমাৰ ফাইল প্ৰতি 2 মিনিটৰ পিছত স্বয়ংক্ৰিয়ভাৱে সংৰক্ষণ হ'ব। আপুনি টাইপিং চলাই যাব পাৰে কাৰণ এইটোৱে স্বয়ংক্ৰিয়ভাৱে সংৰক্ষণ কৰিব। নহলে পৰিৱৰ্তনবোৰ সংৰক্ষণ কৰিবলৈ টুলবাৰত তলৰ এৰ' আইকনত ক্লিক কৰিব পাৰে। জি এডিট টেক্সট এডিটৰ উইণ্ডৰ পৰা প্ৰস্থান কৰিবলৈ ফাইল আৰু কুইট ইয়াত ক্লিক কৰক। মই টিউটৰিয়েলৰ শেষলৈ আহিছো। সংক্ষেপে ইয়াতে মই উবুণ্টু লিনাক্স আৰু উইণ্ডজ অপাৰেটিং চিষ্টেমত জি এডিট সংস্থাপন কৰা শিকিছো। মই এয়াও শিকিছো যে নতুন ফাইল কিভাৱে বনায়, বিদ্যমান ফাইল কিভাৱে খোলে, সংৰক্ষণ কৰে আৰু বন্ধ কৰে, আৰু টেক্সট এডিটৰ কিভাৱে বন্ধ কৰে। তলৰ অনুশীলনীটো কৰক। জি এডিট টেক্সট এডিটৰত নতুন উইণ্ড খোলক, এটা আমন্ত্ৰণ পত্ৰ লিখক, এইটোক invitation.txtৰ নামত সংৰক্ষণ কৰক। এতিয়া ফাইলটো বন্ধ কৰক। একেই ফাইলটো খুলি তাত কিছু পৰিৱৰ্তন কৰক। ফাইলটো সংৰক্ষণ কৰিবলৈ ছেভ এজ বিকল্প ব্যৱহাৰ কৰক আৰু ফাইলৰ নাম invitation1.txt দিয়ক। invitation.txt আৰু invitation1.txt ফাইলছত পৰিৱৰ্তিত বিষয়বস্তু লক্ষ্য কৰক। নিম্ন লিংকত দিয়া ভিডিঅটোৱে প্ৰকল্পক সাৰাংক্ষেপে বুজায়। এইটোক ডাউনলোড কৰি চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্প দলে কৰ্মশালাৰ আয়োজন কৰে আৰু অনলাইন পৰীক্ষাত পাছ কৰিলে চাৰ্টিফিকেট দিয়ে। অধিক তথ্যৰ বাবে আমালৈ লিখক। আপোনাৰ স্পকেন টিউটৰিয়েল সম্পৰ্কে কোনো প্ৰশ্ন থাকিলে এই ছাইটত যাওক। মিনিট আৰু ছেকেণ্ড চয়ন কৰক য'ত প্ৰশ্ন আছে। আপোনাৰ প্ৰশ্ন সংক্ষেপে ব্যাখ্যা কৰক। আমাৰ দলৰ কোনো এজনে ইয়াৰ উত্তৰ দিব। এই টিউটৰিয়েলত নিৰ্দিষ্ট প্ৰশ্নৰ বাবে স্পকেন টিউটৰিয়েল ফৰাম আছে। ইয়াতে অসম্পৰ্কিত আৰু সাধাৰণ প্ৰশ্ন পোষ্ট নকৰিব। এইটোৱে অব্যৱস্থতা কমোৱাত সহায়তা কৰিব। কম অব্যৱস্থতাৰ সৈতে আমি এই আলোচনা নিৰ্দেশমূলক তথ্যৰূপে ব্যৱহাৰ কৰিব পাৰোঁ। স্পকেন টিউটৰিয়েল প্ৰকল্পটো ভাৰত চৰকাৰৰ NMEICT MHRDৰ দ্বাৰা পৰিচালিত। এই মিশন সম্পৰ্কে আৰু তথ্য এই লিংকত উপলব্ধ। IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো। অংশগ্ৰহণৰ বাবে ধন্যবাদ।